নমস্কাৰ একাডেমিক স্কলাৰশ্বিপটোৰ কথা আপোনালোকে নিশ্চয় সকলোৱে গম পাইছে মই ইয়াৰ আগতে এটা ভিডিঅ' দিছিলোঁ যিটো ভিডিঅ'ত একাডেমিক স্কলাৰশ্বিপটো কোনসকলে এপ্লাই কৰিব পাৰিব লগতে কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব সকলো কথা জনাই পেলাই মই এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ আৰু সেই ভিডিঅ'টোত কৈছিলোঁ যে যদি আপোনালোকক এই অনলাইন প্ৰচেছটো কেনেদৰে আপোনালোকে ফিল আপ কৰিব পাৰিব এই স্কলাৰশ্বিপটো বছৰেকত 10,000 টকাকৈ দিব সো আপোনালোকক মই সুধিছিলোঁ যে যদি ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ আপোনালোকে কেনেদৰে এপ্লাই কৰিব পাৰে সেই ভিডিঅ' চাব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাব এটা বহুতে কমেণ্ট কৰিছে যে স্কলাৰশ্বিপটো কেনেদৰে এপ্লাই কৰিব পাৰি সম্পূৰ্ণ প্ৰচেছটো দেখাই আপুনি এটা ভিডিঅ' বনাওক কিয় মই এই ভিডিঅ'টো বনাইছোঁ যে এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখাই দিম কেনেদৰে আপোনালোকে আসাম ফাউণ্ডেশ্যন নৰ্থ আমেৰিকাৰ ফালৰ পৰা যিটো স্কলাৰশ্বিপ আহিছে সেই স্কলাৰশ্বিপটো কেনেদৰে আপোনালোকে আপোনাৰ মোবাইলটোৰ পৰা এপ্লাই কৰিব পাৰিব সম্পূৰ্ণ প্ৰচেছটো মই এই ভিডিঅ'ৰ জৰিয়তে দেখাই দিম আগৰ ভিডিঅ'টো যদি আপোনালোকে এতিয়াও চোৱা নাই এই ভিডিঅ'ৰ ডেসক্ৰিপচনৰ লিংকটো দি থোৱা আছে ধুনীয়াকৈ আপোনালোকে সেই লিংকটোত ক্লিক কৰি পেলাই ভিডিঅ'টো চাই ল'ব সেইটোত সম্পূৰ্ণ ডিটেইলছ কোৱা আছে কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব কেনেধৰণে আপোনালোকে স্কলাৰশ্বিপটো পাব কোনখিনিয়ে পাব সকলো কথা কোৱা আছে মই এতিয়া সেইখিনি কথা আকৌ নকওঁ আপোনালোকে সেই ভিডিঅ'টো চাই জানি ল'ব পাৰিব এতিয়া মই সম্পূৰ্ণ প্ৰচেছটো এতিয়া দেখাই দিওঁ আপোনালোকে কেনেদৰে এপ্লাইটো কৰিব পাৰিব মই যেন দেখাই আছোঁ আপোনালোকে এই পেজটো দেখা পাইছে এই পেজটোলৈ আপোনালোক আহিব লাগিব এই পেজটোলৈ আহিবলৈ কেনেদৰে আহিব পাৰিব মই শেষত কৈ আছোঁ ভিডিঅ'টো আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে ইয়াত আপোনালোকে দেখা পাই আছে পাৰ্সোনেল ডিটেইলছ আপোনালোকে এই ফৰ্মখন ফিল আপ কৰিব লাগিব ইয়াত দেখা পাইছে পাৰ্সোনেল ডিটেইলছ আপোনালোকে পাৰ্সোনেল ডিটেইলছখিনি দিব লাগিব ইয়াত আপোনাৰ ফাৰ্ষ্ট নেম দিব লাগিব তাৰপিছত ইয়াতে মিডল নেম দেখা পাইছে আপোনালোকে সেই মিডল নেমটো আপোনাৰ দিব লাগিব তাৰপিছত ইয়াতে আপোনাৰ যিটো উপাধি আপোনাৰ যিটো টাইটেল আছে সেইটো ইয়াতে দিব লাগিব তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থটো ইয়াত দিব ইয়াতে জেন্ডাৰটো আপোনাৰ সিলেক্ট কৰিব মেল নে ফিমেল আপুনি তাৰপিছত আপোনাৰ ইয়াতে পাৰ্মানেন্ট এড্ৰেছ ডিটেইলছ দেখা পাইছে পাৰ্মানেন্ট এড্ৰেছ ডিটেইলছখিনি দিব লাগিব ইয়াতে হাউচ নাম্বাৰ দিব আপোনাৰ লেণ্ডমাৰ্ক দিব লোকেলিটিটো আপোনাৰ ইয়াত এক্সাম্পল হিচাপে ঘৰটোত দেখাই থোৱা আছে আপোনালোকে তেনেদৰে চাই দিব তাৰপা সিটি বা ভিলেজ আপুনি যদি সিটি হয় তেতিয়া সিটি দিব নহবা ভিলেজৰ যদি আপুনি গাঁৱত বাস কৰে গাঁওখনৰ নাম ইয়াত দিব তাৰপা আপোনাৰ যিখন ডিস্ট্ৰিক্ট আছে ইয়াত আপোনালোকে ক্লিক কৰিলে ডিস্ট্ৰিক্টসমূহ ওলাই যাব আপোনালোকে ইয়াত ডিস্ট্ৰিক্টসমূহ সিলেক্ট কৰি লৈ পেলাই আপোনাৰ নিজৰ ডিস্ট্ৰিক্টখন ইয়াত সিলেক্ট কৰিব তাৰপিছত ইয়াতে ষ্টেট যেহেতু আসামৰ ষ্টুডেণ্টে এপ্লাই কৰিব পাৰিব এই ৰাস্তা ওলাই থাকিব পিন কোড এটো দেখা পাইছে পিন কোডটো আপোনাৰ নিজৰ পিন কোডটো বহুৱাই দিব তাৰপা আপোনালোকে তললৈ স্ক্ৰল কৰিব ইয়াতে আপোনালোকে আৰু দেখা পাই আছে মেইলিং এড্ৰেছ ডিটেইলছ আপোনালোকে ইয়াতে দিব লাগিব যদি উপখিনিহতি আপোনাৰ এইটো এড্ৰেছ একে হয় তেতিয়াহলে ইয়াতে দেখা পাইছে চেক ইফ সেম এছ এভব আপোনালোকে যদি বা উপখিনিহতি একে হয় তেতিয়াহলে এই ঘৰটোত সিম্পলি ক্লিক কৰি দিলে হৈ যাব আপোনালোকে এইগিটা ঘৰত ফিল আপ কৰিব নালাগে ইয়াৰ যিখিনি ডিটেইলছ ইয়াত বহি যাব তাৰপিছত একেখিনি আছে তাৰপিছত আপোনালোকে ইয়াতে আপোনাক দেখা যায় কন্টাক্ট ডিটেইলছ আপোনাৰে যিখিনি আপোনাক ইনফৰ্ম কৰিব ইনফৰমেশনৰ বাবে আপোনাৰ কন্টাক্ট ডিটেইলছখিনি ইয়াত দিব লাগে আপোনাৰ ইয়াৰ নাম দিব তাৰপিছত ফোন নাম্বাৰটো দিব আপোনাৰ তাৰপা ইমেইলটো ইয়াত দি দিব তাৰপা আপোনালোকৰ যিটো গাৰ্জেন ডিটেইলছখিনি ইয়াত দিব লাগিব গাৰ্জেনৰ ফাৰ্ষ্ট নেম ইয়াত দিব আৰু গাৰ্জেনৰ টাইটেলটো ইয়াত দিব তাৰপিছত গাৰ্জেনে কি কৰে আপোনাৰ দেউতাই কি কয় বা মায়ে কি কয় ইয়াতে আপুনি দি দিব গাৰ্জেনৰ নাম আৰু তেওঁ কি কৰে ইয়াত দিয়াৰ পিছত ইয়াত দেখা পাই আছে আপোনালোকে আদাৰ ফেমিলি মেম্বাৰ ডিটেইলছ আপোনালোকৰ ফেমিলিটোত আপোনাৰ পৰিয়ালটোত কোন কোন আছে সকলোখিনি ইয়াতে নাম দি পেলাই তেওঁ কি ইয়াত দেখা পাই আছে তেওঁ কি কৰে ইয়াত লিখিব লাগিব তাৰপিছত আপোনাৰ তেওঁহতে ৰিলেশনশিপ কি ফাদাৰ নে মাদাৰ নে ব্ৰাদাৰ সিস্টাৰ ইয়াত সকলোখিনি এনেদৰে সিলেক্ট কৰিব লাগিব ইয়াত যেনিবা আপুনি ফাদাৰ নাম লিখি দিলে তাৰপিছত তেওঁ কি কয় ইয়াত লিখিব টাইপ কৰিব তাৰপিছত ইয়াত আপোনালোকে ফাদাৰ অপচনটোত আপুনি সিলেক্ট কৰিব তাৰপিছত ইয়াত এইটো ঘৰত যদি মাদাৰ আপোনাৰ মাৰ নাম লিখে তাৰপিছত ইয়াতে আপোনাৰ মায়ে কি কয় ইয়াত লিখিব তাৰপিছত ইয়াতে ৰিলেশনশিপ মাদাৰ লিখি দিব তেনেদৰে আপোনালোকে মাদাৰটো সিলেক্ট কৰিলে হ'ব তাৰপিছত আপোনালোকে ইয়াতে যদি আপোনাৰ ভাইটি বা ভন্টি কোনোবা আছে বা দাদা আছে ইয়াতে তেওঁলোকৰ নামটো লিখিব তেওঁ এটা কি কৰি আছে বৰ্তমান পঢ়ি আছে নে কিবা চাকৰি কৰি আছে বা কি কৰি আছে আপুনি লিখিব তাৰপিছত ইয়াতে আপোনাৰ ৰিলেশনশিপ কি লিখি দিব আপুনি ব্ৰাদাৰ নে সিস্টাৰ নে তাৰপিছত আপোনালোকে কি হয় আঙ্গুলাছ থাকিলে আপোনালোকৰ আঙ্গুলৰ নাম ইয়াত লিখি দিব তাৰপিছত কি কৰে দিব তাৰপিছত আপোনালোকে যদি কোনোবা গ্ৰেণ্ডফাদাৰ বা গ্ৰেণ্ডমাদাৰ আছে তেওঁলোকেও খিনি ইয়াতে দি পেলাই আপোনালোকে এই আদাৰ ফেমিলি ডিটেইলছখিনি আপোনালোকে ফিল আপ কৰিব লাগিব তাৰপিছত ইয়াতে আপোনালোকে আপোনাৰ ঘৰখনৰ ইনকাম কিমান হয় আপোনালোকে এনুৱেল ইনকামটো আপোনালোকে এই এক্সাম্পল হিচাপে ইয়াত দেখা দিছে তেনেধৰণে আপোনালোকে ইয়াতে টাইপ কৰিব লাগিব আৰু যিখন আপোনাৰ এনুৱেল ইনকাম চাৰ্টিফিকেট সেইখন আপোনাৰ সময়ত প্ৰয়োজন হ'ব
ইয়াত দেখা পাইছে আপোনাৰ পাছ একাডেমিক ডিটেইলছ আপোনালোকে পাছ একাডেমিক ডিটেইলছখিনি আপোনালোকৰ দিব লাগিব ইয়াত দেখা পাইছে আপোনালোকে ক্লাছ 10 আপোনাৰ যি মেট্ৰিক পৰীক্ষা আছে সেই মেট্ৰিক পৰীক্ষাত আপোনালোকে কিমান পাৰ্চেন্ট পাইছিল ইয়াত দেখা পাইছে মাৰ্কছ আপোনালোকে কিমান পাৰ্চেন্টেজ আপোনাৰ পাৰ্চেন্টেজ কিমান আছিল টোটেল হেতু ইয়াতে আপোনালোকে দিব লাগিব তাৰ পিছত ইয়াৰ অফ পাছিং আপোনালোকে কিমান চনত পাছ কৰিছিল মেট্ৰিক পৰীক্ষা এছএছএলসি আপোনালোকে কিমান চনত পাছ কৰিছিল এটো দিব লাগিব আৰু ইয়াতে বোৰ্ড দেখা পাইছে আপুনি কোনটো বোৰ্ডৰ পৰা পাছ কৰিছিল সেবা নে সিবিএসসি নে ইয়াতে গুটেইটা আছে আইসিএসসি নবা আদাৰ্স আপুনি কোনটো পৰা পাছ কৰিছিল যদি সেবা হয় সেবাটো এনে সিলেক্ট কৰিব তাৰ পিছত ইয়াতে আপোনালোকে তাৰপিছত ইয়াতে আপোনালোকৰ যিখন ইনষ্টিটিউট আছে আপোনাৰ যিখন কলেজৰ পৰা আপুনি যিখন স্কুলৰ পৰা আপুনি পাছ কৰিছিল সেই স্কুলখনৰ নামটো ইয়াত দিব লাগিব তাৰপিছত সিটিখনৰ নাম দিব লাগিব বা ভিলেজ যদি গাঁৱত আছিল সেই স্কুলখন গাঁওখনৰ নাম দিব তাৰপিছত ডিস্ট্ৰিক্টখন ইয়াত সিলেক্ট কৰিব ডিস্ট্ৰিক্টখন সিলেক্ট কৰিলে হ'ব তাৰপিছত ইয়াতে ষ্টেট আপোনাৰ পিন কোডটো ইয়াত দিব লাগিব তাৰপিছত ইয়াতে আপোনালোকে ষ্টেট এণ্ড পিন কোড দেখা পাইছে আপোনালোকে দুইটা দিব লাগিব আপোনাৰ ষ্টেটখনৰ নাম আৰু পিন কোডটো দুইটা দিব লাগিব তাৰপিছত নেম অফ প্ৰিন্সিপাল আপোনাৰ প্ৰিন্সিপাল গৰাকী নাম দিব লাগিব তাৰপিছত ইয়াতে ফোন নাম্বাৰটো দি দিব লাগিব দিয়াৰ পিছত আপোনালোকে আগত তলত চাব এইখিনি এটা আপোনাৰ 10 গ্ৰেড আপোনালোকে যিখিনি ইয়াতে দেখা পাইছে 12 গ্ৰেড আপোনালোকে যিখিনি হাই সেকেন্ডাৰী স্কুল আপোনাৰ যি হাই সেকেন্ডাৰী পৰীক্ষা ফাইনেল পৰীক্ষা আপোনালোকে পাছ কৰিছিল এইচএস সেই এইচএসৰ মাৰ্ক আপোনালোকে ইয়াতে পাৰ্চেন্টেজটো দিব লাগিব তাৰ পিছত ইয়াতে কিমান চনত পাছ কৰিছিল এটো ইয়াত লিখিব লাগিব তেনেদৰে আপোনালোকে ইয়াতে বোৰ্ডটো কিমান চনত আপোনালোকে ইয়াত বোৰ্ডটো ইয়াত সিলেক্ট কৰিব কোনখন বোৰ্ডৰ পৰা আপোনালোকে পাছ কৰিছিল তাৰপিছত আপোনালোকে ইয়াতে ইনষ্টিটিউট আপোনাৰ যিখন কলেজত পঢ়িছিল সেই কলেজখনৰ নাম ইয়াত দি দিব লাগিব তাৰপিছত সেই ওপৰখিনি হতি একে সিটি ভিলেজ আপোনালোকে দিব লাগিব ডিস্ট্ৰিক্টখন সিলেক্ট কৰিব লাগিব তাৰপা ষ্টেট আৰু এন পিন কোড আসাম আৰু ষ্টেট যেটো আসামে হ'ব সেই আপোনালোকে আসাম লিখি পিন কোডটো লিখি দিব তাৰপা প্ৰিন্সিপাল গৰাকীৰ নাম লিখি দিব ফোন নাম্বাৰ দি দিব আপোনালোকে এক্সাম্পল হিচাপে ঘৰটো দেখাই থকা আছে আপোনালোকে তেনেধৰণে দিব তাৰপিছত আপোনালোকে দেখা পাই আছে কাৰেক্ট একাডেমিক ডিটেইলছখিনি আপোনালোকে দিব লাগিব বৰ্তমান পঢ়ি থকা আপোনালোকৰ ডিটেইলছখিনি দিব লাগিব কাৰেক্ট স্ট্যাটাসটো আপোনালোকে সিলেক্ট কৰিব লাগিব তাৰপিছত আপোনালোকে কোৰ্স নেম আপুনি বৰ্তমান কি কোৰ্স কৰি আছে যদি আপোনালোকে বিএ কৰি আছে ব্যাচেলৰ আৰ্টছ হ'ব আপোনালোকে যদি অকমান মেডিচিন বা সাৰ্জাৰী কিবা কাম কৰি আছে তেতিয়াহলে আপোনালোকে এটো অপচনত ক্লিক কৰিব লাগিব যদি আপোনালোকে কমাৰ্চত পঢ়ি আছে ব্যাচেলৰ অফ কমাৰ্চ আপোনালোকে ইয়াত সিলেক্ট কৰিব লাগিব তেনেদৰে আপোনাৰ ব্যাচেলৰ অফ ইঞ্জিনিয়াৰিং কৰি থাকিলে ইয়াত সিলেক্ট কৰিব তেনেদৰে আপোনালোকে কি কৰি আছে হেতু সিলেক্ট কৰিব লাগিব আপুনি যদি বিএসসি কৰি আছে তেতিয়া ব্যাচেলৰ অফ সায়েন্স হ'ব তেনেদৰে ফাৰ্মাসী বি ফাৰ্ম কৰি থাকিলে আপোনাৰ ব্যাচেলৰ ফাৰ্মাসী যদি আপোনালোকে তেনেদৰে যদি ডিপ্লোমা কোৰ্স কিবা কৰি আছে ডি ফাৰ্ম বা কোনোবা ল্যাবৰেটৰী টেকনিশিয়ান হওক বা যিকোনো প্যাৰামেডিকেলৰ কোৰ্স হওক ডিপ্লোমা কোৰ্স এনি দেখা পাইছে আপোনালোকে এই অপচনটোত ক্লিক কৰিব লাগিব নহবা যদি আপুনি অইন কিবা কোৰ্স কৰি আছে তেতিয়াহলে এই আদাৰ অপচনত ক্লিক কৰিব এখিনি আনৰে ক্লিক কৰি ল'ব তাৰ পিছত ইয়াৰে আপুনি কোনখন ডিস্ট্ৰিক্টত কৰি আছে ডিস্ট্ৰিক্ট সিলেক্ট কৰিব তাৰপা আপোনাৰ কলেজখনৰ নাম লিখিব ইয়াত বৰ্তমান পঢ়ি থকা তাৰ পিছত ইয়াৰে সিটি ভিলেজ আপুনি দিব তাৰ পিছত ফোন নাম্বাৰ দেখা পাইছে ইয়াত ফোন নাম্বাৰটো দিব লাগিব তাৰপা ষ্টেট এণ্ড পিন কোড দিব তাৰ পিছত নেম অফ প্ৰিন্সিপাল আপোনাৰ কলেজৰ প্ৰিন্সিপাল নাম ইয়াতে দি দিব তাৰ পিছত আপোনালোকে ইয়াতে আপোনাৰ যি এনুৱেল আপোনাৰ খৰচখিনি ইয়াতে দিব লাগিব দেখা পাই আছে এডমিশন ফি আপোনাৰ এডমিশনৰ কিমান পইচা গৈছিল এটো দিব লাগিব টিউশনত কিমান পইচা গৈছে দিব লাগিব তেনেদৰে বুক লোডিং ফুড আদাৰ তাৰ পিছত টোটেলখিনি আপোনাৰ টোটেল এই গিটাত যিমান হৈছে আপোনাৰ সেই টোটেলখিনি এই ঘৰটোত আপোনালোকে ফিল আপ কৰিব লাগিব তাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব ইয়াতে আদাৰ ডিটেইলছ আপোনালোকক খুদিছে ইয়াতে এটা কোৱেশ্চন খুদিছে দেখা পাইছে আপোনালোকে আপুনি এই স্কলাৰশিপটো বাবে কিয়ৰ যোগ্য হ'ব বিচাৰে বা এই স্কলাৰশিপৰ আপুনি কিয় যোগ্য এনৰে আপোনাৰ মিনিমাম 200 ওয়াৰ্ডৰ ভিতৰত এই বক্সটোৰ ভিতৰত লিখিব লাগিব এই কোৱেশ্চনটো আপোনালোকে এনসাৰ দিব লাগিব আপোনালোকক কৈছিলো যে আপোনালোক কোনো মেৰিটৰ ওপৰত আপোনাৰ পাৰ্চেন্টেজৰ ওপৰত ভিত্তি কৰি আপোনাৰ স্কলাৰশিপটো নিদিয়ে আপোনালোকে এই কোৱেশ্চন দুটা ওপৰত ভিত্তি কৰি আপুনি এনসাৰটো কেনে ধৰণে দিছে সেই এনসাৰ দুটা ওপৰত ভিত্তি কৰি আপোনালোকক এই স্কলাৰশিপটো প্ৰদান কৰিব স্কলাৰশিপৰ মেৰিট লিষ্টৰ নাম আহিব আপোনালোকে আগৰ ভিডিঅটো ধুনীয়াকৈ কোৱা আছে চাই ল'ব সেই ভিডিঅটো ইয়াতে দেখা পাইছে আপোনালোকে সেই কোৱেশ্চনটো আপোনালোকে কেনে ধৰণে উত্তৰটো দিব এনসাৰটো দিব স্যাম্পল এনসাৰটো আপোনালোকে এই ইয়াত ক্লিক কৰিলে দেখা পাইছে স্যাম্পল এনসাৰটো এনে ধৰণে আপোনালোকে চাও এনে ধৰণে দেখা পাইছে এনে ধৰণে আপোনালোকে দিব লাগিব ইয়াত অলপ এনে এক্সাম্পল হিচাপে আপোনালোকক দেখাই থৈছে সো আপোনালোকে এনে ধৰণে এই ঘৰটোত অলপ মানে 200 মান মিনিমাম 200 ওয়াৰ্ডৰ ভিতৰত আপোনালোকে লিখিব তাৰ পিছত আপোনালোকে ইয়াতে এটো দেখা পাই আছে আপোনালোকে
আগলৈ কি হোৱা আকাংক্ষা আছে আপোনালোকে ইয়াতে সো এই কোৱেশ্যনটো ইয়াতে অলপ 100 ৱৰ্ড আপোনালোকে এই মিনিমাম এইটো 100 ৱৰ্ডৰ ভিতৰত লিখিব লাগিব চেম্পলটো আপোনালোকে ইয়াত ক্লিক কৰি আকৌ চাই ল'ব পাৰিব কেনে ধৰণে লিখিব লাগে এইটো তাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব এইটো আপোনালোকে যদি স্কলাৰশ্বিপ আগতে কিবা পাইছে নাই তেতিয়াহ'লে ইয়াতে ক্লিক কৰি পেলাই ইয়াত লিখিব লাগিব অলপ যদি নাই পোৱা নালাগে তাৰ পিছত আপোনালোকে ইয়াতে ৰেফাৰেন্স ডিটেইলছখিনি আপোনালোকে দিব লাগিব ফুল নেম আপোনালোকে ফুল নেমটো ইয়াত দিব তাৰপৰা ফোন নাম্বাৰ দিব অকুপেশ্যন কি কৰে তেওঁ সেইটো দিব তাৰপিছত ফুল নেম ইয়াতে দেখা পাই আছে তাৰপিছত একেধৰণে ফোন নং অকুপেশ্যন আপোনালোকে দিব তাৰপিছত আপোনালোকে ইয়াতে দেখা পাইছে এই ঘৰটোত সিম্পলি ক্লিক কৰি দিব এটা ইয়াতে ৰাইট ক্লিক বহি যাব বহি যোৱাৰ লগে লগে তাৰপিছত আপোনালোকে এই সংখ্যাকেইটা যেন দেখা পাই আছে 43565 সবই বেলেগ আহিব এইটোকে নাহে আপোনালোকে এই সংখ্যাকেইটা সিম্পলি টাইপ এবভ নাম্বাৰ আপোনালোকৰ যিখিনি এই ওপৰ নাম্বাৰকেইটা সিম্পলি ইয়াতে এই ঘৰটোত বহুৱাই দিব বহুৱাই আপোনালোকে ইয়াত দেখা পাইছে সাবমিট অপচন আপোনালোকে সিম্পলি এই সাবমিট অপচনটোত ক্লিক কৰি দিব সাবমিট অপচনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এখন ফৰ্মখন আপোনালোকৰ আহি যাব যিখন আপোনালোকে এই ফৰ্মখন ফিলআপ কৰিছিল এই ফিলআপসমূহ হৈ পেলাই আপোনালোকৰ সন্মুখত এখন ফৰ্মখন আহি যাব আপোনাৰ সকলো ডিটেইলছ ফিলআপ হৈ থাকিব তাৰ পিছত আপোনাৰ সেই ফৰ্মখন প্ৰিন্ট কৰি নি আপোনালোকে প্ৰিন্ট কৰি বা PDF ডাউনলোড কৰি আপোনালোকে সেই ফৰ্মখন আৰু আপোনালোকৰ সকলো ডকুমেন্ট এটা ইমেইল আইডিত পঠাব লাগিব সেই ইমেইল আইডিটো আগৰ যেটো ভিডিও প্ৰস্তুত কৰিছিল তাতো দেখাইছো আৰু এতিয়াও মই এই দেখাই দিছো স্ক্ৰিনত দেখা পাইছে আপোনালোকে এই ইমেইল আইডিটোত আপোনালোকে সিম্পলি পঠাই দিব লাগিব ইমেইল আইডিটো নপঠালো আপোনালোকে ইয়া যেন এইটো ডিটেইল দেখা পাই আছে তলত দি থোৱা আছে ডিটেইলছখিনি সেই যেটো ডাকঘৰ আপোনালোকে ডাকঘৰ যোগেদিও এই ডিটেইল তলৰ এইখিনি ডিটেইলছত পঠাব পাৰে তাৰপিছত আপোনালোকে লগতে আপোনালোকৰ কি ডকুমেন্ট লাগিব আগৰ ভিডিঅ ধুনিয়াকে কোৱা আছে সেই ডকুমেন্টখিনি আপোনালোকে ইমেইল আইডিটোত পঠাই দিব লাগিব তাৰপিছত আপোনালোকে এই পেজটোলৈ আহিবলৈ হলে মোৰ এই ভিডিঅ ডেসক্ৰিপচনত এটা লিংক দিয়া আছে সেই লিংকটোত ক্লিক কৰি দিলে আপোনালোকে এই পেজটোলৈ ধুনিয়াকে আহি যাব পাৰিব আৰু ফৰ্মখন ফিলআপ কৰিব লাগিব আপোনালোকে দেখা পাই আছে এই ফৰ্মখন ফিলআপ কৰিবলৈ হলে মোৰ এই পেজত থকা লিংকটোত ক্লিক কৰি দিলে আপোনালোকে এই ফৰ্মখন পাই যাব ফৰ্মখন মই কৰা ধৰণে সকলোখিনি কৰিব আৰু যদি আপোনালোকে কিবা বুজি পোৱা নাই এতিয়া আৰু যদি কিবা জানিব লগা আছে প্লিজ কমেন্ট কৰি সুধিব পাৰে আৰু লগতে মোৰ যি ইনষ্টাগ্ৰামৰ ইয়াতে লিংকটো দিয়া আছে সেই লিংকটোত ক্লিক কৰি মোক ফলো কৰি আপোনালোকে মোক কিবা যদি সুধিব লগা আছে মেছেজ কৰি সুধিব পাৰে আজি আমাৰ ভিডিওটো ইমানখিনি আছিল আপোনালোকে যদি আমাৰ চেনেলটোতে প্ৰথম আহিছিল বা আমাৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব আমাৰ চেনেলটো 5K হ'বলৈ গৈ আছে প্লিজ সকলোৱে আমাক প্লিজ সাপোৰ্ট কৰিব থ্যাংক ইউ